সো নমস্কাৰ বন্ধুসকল, কি খবৰ? সকলো ভালে আছে? আপোনালোকক আমি দেখুৱাইছো যে শিল্পীসকলে ঘৰত কেনেদৰে লকডাউন পালন কৰি আছে। আজি সেই বিষয়তে দেখাম কৃষ্ণমণি চুতীয়া আৰু তেওঁ পত্নীৰ সৈতে ঘৰত কেনেদৰে লকডাউন পালন কৰি আছে দেখুৱাম। তাৰ গতিকে যে অসমীয়া ফিল্মী গীতসমূহ আপডেট পাই থাকিবলৈ কৃষ্ণনাথৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপিব নাপাহৰিব।